Namaskar bondhu okol apnalokok sokoloke swagatam janaisu Advance Assam YouTube Channel or oino eta video le. Bondhu okol manuhar jene dore galot dimple thake thik tene dore kisumanor kokalot dimple dore gat thake. Etia kotha hol kokalot jodi dimple thake tene asorit ki hoy baro. Apuni janene jonato kintu bohut bohut abosyok. Janibolo video tor hekoloke nisoy sai thakibo. Aru iar logote keitaman asorit dhoronor fact loi aisu. Goteke bolokson video tu arambho koru. জোৱাবৰ আপোনালোকৰ বাবে আগবঢ়োৱা প্ৰশ্নটো হৈছে হিমা দাসক কি নামেৰে জনা যায় ইয়াৰ উত্তৰটো হৈছে ডিং এক্সপ্ৰেছ অংক গ্ৰহণ কৰাৰ বাবে ধন্যবাদ এতিয়া সাজে খণ্ডটোলৈ আগবাঢ়ো প্ৰথমটো হৈছে গ্লোবেল ৱাৰ্মিংৰ বাবে যেনেদৰে মানুহ জগৰিয়া ঠিক তেনেদৰে কোনমেট পৰুৱাৰ পাদাৰ ফলতো গ্লোবেল ৱাৰ্মিংৰ পৰিমাণ বৃদ্ধি পাইছে আচৰিত হলো হয়তো কিন্তু কোনমেট পৰুৱাৰ আপুনি জানেনে বা জানিবলৈ ইচ্ছুক নে বলক মই জনোৱাৰ লগতে দেখুৱাই আছো গতিকে চাই থাকক উইপুকে পাদার ফলতো গ্লোবেল ওয়ার্মিংৰ পৰিমাণ বৃদ্ধি পাইছে কাৰণ উইপুকে পাদিলে মিথেন গেছ বাহিৰ হয় দুই নম্বৰটো হৈছে বন্ধু অকল এই পৃথিৱীখনত যদি 5 মিনিট সময়ৰ বাবে অক্সিজেন নাইকিয়া হৈ যায় তেন্তে জীৱজন্তু মৰাৰ লগতে আৰু কি হ'ব বাৰু ভাবি চাওকচোন আৰু উত্তৰটো নিশ্চয় কমেন্ট কৰি জনাব বন্ধু অকল এই পৃথিৱীখনত যদি 5 মিনিট সময়ৰ বাবে অক্সিজেন নাইকিয়া হৈ যায় তেন্তে জীৱজন্তুবোৰ মৃত্যু হোৱাৰ লগতে সিমেন্টৰে বনোৱা সকলোবোৰ ঘৰ ভাঙি ধূলি হৈ যাব তিন নম্বৰটো হৈছে আমি নাকেৰে নাইবা মুখেৰে উখা লব পাৰো নহয়নে কিন্তু আপুনি জানেনে একমাত্ৰ কোনবিধ জীৱয়ে মুখেৰে উখা লব নোৱাৰে কোনবিধ জীৱ বাৰু বলক মই জনোৱাৰ লগতে দেখুৱাই আছো গতিকে চাই থাকক একমাত্ৰ ঘোঁৰাই মুখেৰে উখা লব নোৱাৰে আগতে জানিছিলনে চাৰি নম্বৰটো হৈছে বন্ধু অকল জুই বুলি ক'লে মানুহৰ লগতে সকলো জীৱজন্তুৱে ভয় কৰে নহয়নে কিন্তু আপুনি জানেনে একমাত্ৰ কোনবিধ জীৱয়ে জুই ভয় নকৰে কোনবিধ জীৱ বাৰু জানিবলৈ ইচ্ছা নাযায়নে বলক মই জনাই আছো একমাত্ৰ গড়ে জুই ভয় নকৰে ইয়াৰ আগতে আপুনি জানিছিলনে পাঁচ নম্বৰটো হৈছে বন্ধু অকল মতা সিংহক ইংৰাজীত লায়ন বুলি কয় কিন্তু মাইকী সিংহক ইংৰাজীত কি বুলি কয় বাৰু আপুনি জানেনে জানে যদি মোৰ উত্তৰটো নুচাকতে আপোনাৰ উত্তৰটো কমেণ্ট কৰি জনাবচোন মাইকী সিংহক ইংৰাজীত লায়নেছ বুলি কয় এতিয়া জানিলেনে ছয় নম্বৰটো হৈছে বন্ধু অকল বাদুলিয়ে গুহাৰ পৰা ওলোৱাৰ সময়ত সদায় কোনটো দিশে ঘূৰে বাৰু আপুনি ইয়াৰ বিষয়ে অৱগতনে এনেধৰণৰ আচৰিত তথ্যবোৰেতো আপোনালোকৰ বাবে লৈ আহোঁ কিন্তু আপোনালোকে লাইক এটা কৰিবলৈ টান পায় এতিয়াই কৰি দিবচোন বাদুলিয়ে গুহাৰ পৰা ওলোৱাৰ সময়ত সদায় বাওঁ দিশে ঘূৰে এতিয়া জানিলেনে
হাত নম্বৰটো হৈছে বন্ধ অকল আপোনালোকে জানেনে একমাত্ৰ কোনবিধ পক্ষীয়ে নীলা ৰংটো দেখা পায় কোনবিধ পক্ষী বাৰু জানে যদি জনাবচোন একমাত্ৰ ফেঁচাই নীলা ৰংটো দেখা পায় আঠ নম্বৰটো হৈছে বন্ধুসকল আপোনালোকে জানেনে একমাত্ৰ কোনবিধ পক্ষী অন্ধ জানে যদি কমেণ্ট কৰি জনাবচোন আৰু যদি নাজানে মই জনাই আছোঁ গতিকে চাই থাকিব কিভি নামৰ পক্ষীবিধ অন্ধ হয় ন নম্বৰটো হৈছে বন্ধুসকল যদি চন্দ্ৰটো নথকাহেঁতেন তেন্তে পৃথিৱীখনত এদিনত কেই ঘণ্টা হ'লে হয় বাৰু ভাবি চাওকচোন আৰু উত্তৰটো কমেণ্ট কৰি জনাব কিন্তু এতিয়ালৈকে যদি ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰা নাই প্লিজ কৰি দিব যদি চন্দ্ৰটো নথকাহেঁতেন তেন্তে পৃথিৱীখনত এদিনত ছয় ঘণ্টা হ'লেহেঁতেন দহ নম্বৰ তথা অন্তিমটো হৈছে বন্ধুসকল মানুহৰ যেনেদৰে গালত ডিম্পুল থাকে ঠিক তেনেদৰে কিছুমানৰ কঁকালতো ডিম্পুলৰ দৰে গাঁত থাকে এতিয়া কথা হ'ল কঁকালত যদি ডিম্পুল থাকে তেন্তে আচৰিত কি হয় বাৰু আপুনি জানেনে জনাটো কিন্তু বহুত বহুত আৱশ্যক জানিবলৈ চাই থাকক আৰু আপুনি যদি মোক আজি প্ৰথম দেখা পাইছে অৰ্থাৎ এই চেনেলটোত নতুনকৈ ভিজিট কৰিছে তেনে এনেধৰণৰ লাগতিয়াল তথ্যবোৰ পাই থাকিবৰ বাবে এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব আচলতে যিসকল ব্যক্তিৰ বয়স অনুপাতে সঠিক ওজন হয় তেওঁলোকৰ কঁকালত ডিম্পুলৰ দৰে গাঁত হয় কিন্তু যিসকল ব্যক্তিৰ বয়স অনুপাতে বেছি ক্ষীণ বা বেছি শকত হয় তেওঁলোকৰ কঁকালত ডিম্পুলৰ দৰে গাঁত নহয় এতিয়া জানিলেনে বন্ধুসকল প্ৰত্যেকবাৰৰ দৰে এইবাৰ আপোনালোকৰ বাবে এটি প্ৰশ্ন আগবঢ়ালোঁ প্ৰশ্নটো হৈছে একমাত্ৰ কোনবিধ জীৱে জঁপিয়াব নোৱাৰে বলক আপোনালোকক অপশ্যন দিছোঁ প্ৰথমটো হৈছে ঘোঁৰা দ্বিতীয়টো হৈছে হাতী তৃতীয়টো হৈছে ভালুক আৰু চতুৰ্থটো হৈছে সিংহ ইয়াৰ ভিতৰৰ শুদ্ধ উত্তৰটো বাছি নিশ্চয় কমেণ্ট কৰি জনাব ইয়াৰ শুদ্ধ উত্তৰটো পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ